Namaskar, Huprovat, Apunisayase, News 18 Assam Northeast, yeah, Good Morning 18, Mojoyanta Madhav Goswami. Goreswarot Udondo Bike Salokor Hontrah, Tibrobegi Bike Mohotianile Pas Goraki Jubotik, Durgotona, Tegoraki Jubotri Mritu, Guahatilo Anitoka Obostat Mritu Hoi, Ahoto Dimpi Koigotor, Jubotiki Goraki Dehor Uporede Par Hojai Bike Con, Ahoto Kegoraki. আহত কেইবাগৰাকী কি যুৱতীৰ অৱস্থা সংকটজনক অসম আৰক্ষীৰ চাকৰিৰ বাবে অনুশীলনত ব্যস্ত আছিল যুৱতী কেইগৰাকী অনুশীলন সামৰি ঘৰ অভিমুখে গৈ থকা অৱস্থাত দুৰ্ঘটনা চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় দুগৰাকী যুৱতীক আহত যুৱতী কেইগৰাকী হল নিকুমনি ৰাজবংশী লিপিকা দেৱনাথ জুনু ৰাজবংশী আৰু নিতুমনি দেৱনাথ ঘটনাস্থলীত উপস্থিত হৈ গোৰেশ্বৰ আৰক্ষীয়ে ঘটনা তদন্ত আৰম্ভ কৰিছে এখন পালসার বাইকে সংঘটিত কৰে এই ভয়ংকৰ দুৰ্ঘটনা পাঁচগৰাকীকো যুৱতীক মহতিয়াই লৈ যায় এখন তীব্ৰবেগী পালসার বাইকে এই দুৰ্ঘটনাত এগৰাকী যুৱতীৰ মৃত্যু হয় গুৱাহাটীলৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰাৰ সময়ত পথতে মৃত্যু হয় ডিম্পি কৈবৰ্ত নামৰ এগৰাকী যুৱতীৰ যুৱতীক এগৰাকীৰ দেহৰ ওপৰেৰে পাৰ হৈ যায় তীব্ৰবেগী বাইকখন আনহাতে আহত কেইবাগৰাকী যুৱতীৰ অৱস্থা সংকটজনক অসম আৰক্ষীৰ চাকৰিৰ বাবে অনুশীলনত ব্যস্ত আছিল আটাইকেইগৰাকী যুৱতী অনুশীলন সামৰি ঘৰ অভিমুখে আহি থকা অৱস্থাত এই দুৰ্ঘটনা সংঘটিত হয় চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে সংকটজনক অৱস্থাত দুগৰাকী যুৱতীক আহত যুৱতীকেইগৰাকী হল নিকুমনি ৰাজবংশী লিপিকা দেৱনাথ জুনু ৰাজবংশী আৰু নিতুমনি দেৱনাথ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ঘটনা তদন্ত আৰম্ভ কৰিছে আমি অধিক খবৰ লাভ কৰিবৰ বাবে সংযুক্ত হৈছো আমাৰ স্থানীয় সংবাদদাতা নয়ন জ্যোতি দাসৰ সৈতে নয়ন উদণ্ড বাইক চালকৰ এই সন্ত্ৰাস যাৰ বাবে পাঁচ গৰাকীকৈ যুৱতীৰ ওপৰেৰে এই বাইকখন চলাই গল আৰু তাৰ পিছত এই ভয়ানক দুৰ্ঘটনা য'ত নেকি এগৰাকী যুৱতীৰ মৃত্যু হল সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছো উদণ্ড বাইক চালকজনক কৰায়ত্ব কৰা হৈছে নে নাই হয় জানো এই যোৱাকালি সন্ধিয়া তামোলপুৰৰ গোৰেশ্বৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় গোৰেশ্বৰৰ জালুকবাৰীত সন্ধিয়া তীব্ৰবেগী মটৰচাইকেল আৰোহীয়ে পাঁচগৰাকীকৈ যুৱতীক মহতিয়াই লৈ যায় আচলতে অসম আৰক্ষীৰ চাকৰিৰ বাবে অনুশীলন কৰিবলৈ অহা যুৱতীকেইগৰাকীয়ে নিজ বাসগৃহলৈ গৈ থকা অৱস্থাত তীব্ৰবেগী মটৰচাইকেলখনে মহতিয়াই লৈ যায় ইতিমধ্যে মটৰচাইকেলখনৰ নম্বৰটো আমি কৈ দিছো AS28D2245 নম্বৰৰ পালসাৰ বাইকখনেৰে মহতিয়াই লৈ যায় আৰু ইয়াৰ ফলত পাঁচগৰাকীকৈ যুৱতী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল যুৱতীকেইগৰাকী নিকুমনি ৰাজবংশী লিপিকা দেৱনাথ ডিম্পী কৈবৰ্ত জুনু ৰাজবংশী আৰু নিতুমনি দেৱনাথ ইতিমধ্যে ডিম্পী কৈবৰ্ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছিল যদিও আগবাটতে মৃত্যুবৰণ কৰে বুলি জানিব পৰা গৈছে হয় হয় আমি সেইখিনি গম পালো নয়ন জানিব বিচাৰিম বাইক চালকজনক আটক কৰা হৈছে নে নাই মুহূৰ্তত ইমান তীব্ৰবেগত কি কাৰণত বাইক চলাইছিল সন্মুখত ইমানখিনি যুৱতী তেওঁলোকে প্ৰশিক্ষণ লৈ আছিল আৰক্ষীৰ চাকৰিৰ বাবে প্ৰশিক্ষণ লৈ তেওঁলোকে ঘৰলৈ উভতি আহিছিল নিয়ন্ত্ৰণহীন অৱস্থাত বাইক চলাই আছিল হয় বৰ্তমান আমি জানিব পৰা মতে বাইক আৰোহীজনো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় যদিও কিন্তু বাইক আৰোহীজন ঘটনাস্থলীৰ পৰা কোনফালে মানে পলায়ন কৰে কোনেও ধৰিব পৰা নাই স্থানীয় ৰাইজে গোটেই সমগ্ৰ ঘটনাটো প্ৰত্যক্ষ কৰাৰ পিছত ঘটনাস্থলীত উপস্থিত হয় যদিও বাইক আৰোহীজনক কোনেও এতিয়ালৈকে আৰক্ষীয়ে তদন্ত কেনেদৰে আগবঢ়াইছে আৰক্ষীয়ে চিনাক্ত কৰিছে নে বাইক আৰোহীক বাইকখনৰ নম্বৰৰ ভিত্তিত হয় বাইক আৰোহীজনক আৰক্ষীয়ে ইতিমধ্যে চিনাক্ত কৰা বুলি জানিব পৰা গৈছে বাইকৰ নম্বৰৰ ভিত্তিত কিন্তু এতিয়ালৈকে বাইক আৰোহীজন ধৰিব পৰা নাই বুলি আমি গম পাইছো হয় ধন্যবাদ নয়ন অতি ভয়ানক এক পথ দুৰ্ঘটনা তীব্ৰবেগী এখন বাইকে মহতিয়াই লৈ যায় পাঁচগৰাকীকৈ যুৱতীক আৰু নিজেও উফৰি পৰে বাইক চালকে কিন্তু ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে উদণ্ড বাইক চালকজন কিন্তু এতিয়াও বাইক চালকজনক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে পৰিচয় উদ্ধাৰ কৰিছে যদিও পৰিচয় এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই ইয়াৰে সংকটজনক দুগৰাকী যুৱতীক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে
জিএমচিএইচৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো। বলেন, ভয়ানক পথ দুৰ্ঘটনা, এগৰাকী যুৱতীয়ে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে, দুগৰাকীক সংকটজনক অৱস্থাত জিএমচিএইচলৈ প্ৰেৰণ কৰা হৈছে, বৰ্তমান কেনেকুৱা স্বাস্থ্যৰ অৱস্থা? জয়ন্ত, ইতিমধ্যে আমি খবৰ ইতিমধ্যে সংগ্ৰহ কৰিছোঁ আৰু সেই ধৰণেই জৰুৰীকালীন কক্ষৰ পৰা অহা খবৰ অনুসৰি দুগৰাকীকৈ সেই ছাত্ৰীকে আচলতে লৈ অহা হৈছিলে জি এম চিএইচলৈকে ততাতৈয়াকৈ চিকিৎসাৰ বাবে। কিন্তু দুয়োগৰাকীয়ে আচলতে যিগৰাকী জুনু ৰাজবংশী আৰু ডিম্পী কৈবৰ্ত, দুয়োগৰাকী 20 বছৰৰ যুৱতী, আৰু সেই দুগৰাকী যুৱতীক যেতিয়া লৈ আহিছিলে অতি সংকটজনক অৱস্থাত চিকিৎসাধীন কৰাৰ কাৰণে তেখেতক লৈ অহা হৈছিলে। আৰু তেনে অৱস্থাতে দেখিবলৈ পিছত ডিম্পী কৈবৰ্ত চিকিৎসা মহাবিদ্যালয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেল উপস্থিত হোৱাৰ পূৰ্বে আচলতে মৃত্যু খাবতিছিলে। আৰু বিপৰীতে দেখিবলৈ পোৱা গৈছে জুনু ৰাজবংশীক এই মুহূৰ্তত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে, আৰু নিশাৰ ভাগত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে তেখেতৰ দেহত যথেষ্টখিনি আঘাতৰ চিন দেখিব পাইছিলে। যিহেতুকে বাইক আৰু আৰোহীয়ে 5 গৰাকীকৈ যুৱতীক একেলগে মহতিয়াই নিছিলে, তেনে অৱস্থাত কঁকাল, ডিঙি এনেকুৱা ধৰণৰ স্থানসমূহত যথেষ্ট আঘাত পাইছিলে। আৰু ততাতৈয়াকৈ তেখেতসকলে ভৰ্তি কৰাই তেখেতক উপযুক্ত চিকিৎসা চলাই থকা বুলি জানিব পৰা গৈছে। অৱশ্যে চিকিৎসকৰ তৰফৰ পৰা এই মুহূৰ্তৰ স্থিতি, স্বাস্থ্য অৱস্থা এই মুহূৰ্তত জানিব পৰা হোৱা নাই। কিন্তু আমি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতে কেইটামান মুহূৰ্তৰ পিছত নিশ্চয়কৈ ইয়াৰ বৰ্তমানৰ স্বাস্থ্যৰ অৱস্থা বা তেনেকুৱা ধৰণৰ কিবা অপাৰেশ্যন বা তেনেকুৱা ধৰণৰ কিবা থাকিব নেকি বা সংকটজনক অৱস্থাৰ স্থিতি এই মুহূৰ্তত থাকিব নেকি সেই বিষয়টো আমি অৱগত কৰাব পাৰিম। কিন্তু এই মুহূৰ্তত ক'ব পাৰি যে জুনু ৰাজবংশীক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত নিশাৰ ভাগতে ভৰ্তি কৰা হৈছিল আৰু জুনু ৰাজবংশীক এই মুহূৰ্তত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকে তেখেতক চিকিৎসা চলাই আছে। আইচিইউত আছে চিকিৎসাধীন হৈ নে জৰুৰীকালীন কক্ষতে বৰ্তমান চিকিৎসাধীন হৈ আছে? তেওঁ বিপদমুক্ত হয়নে নহয় চিকিৎসকে কি কয় বলে? জয়ন্ত, বিপদমুক্ত হয়নে নহয় এই কথাখিনি ক'ব নোৱাৰি, কিন্তু আইচিইউত তেখেতে নাই, নৰ্মেল বেডত এই মুহূৰ্তত চিকিৎসাধীন তেখেতক কৰোৱা হৈছে। আৰু সেই ধৰণে তেখেতৰ কঁকালত আঘাত পোৱা বুলি জানিব পৰা গৈছে, চিকিৎসকৰ কথা উল্লেখ কৰা হৈছে। সেয়া সেই আঘাতে আচলতে কোনো বিপদমুক্ত নে কি সেয়াই কথা হয়তো কেইটামান মুহূৰ্তৰ পূৰ্বে চিকিৎসকে হয়তো সেইখিনি কথা স্পষ্ট কৰাব। কিন্তু এটা কথা স্পষ্ট যে যথেষ্টখিনি আঘাত পাইছিলে, দুয়োগৰাকীয়ে সংকটজনক অৱস্থাত আছিলে, ডিম্পী কৈবৰ্ত আৰু জুনু ৰাজবংশী দুয়োগৰাকী অতি সংকটজনক অৱস্থাত আছিলে। আৰু সেই গতিকে তেখেতসকলক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপযুক্ত চিকিৎসাৰ বাবে লৈ আহি থকা হৈছিলে। কিন্তু অতি কৰুণভাৱে যুৱতী ইতিমধ্যে আটবাটত প্ৰাণ হেৰুৱালে আৰু বাকী জুনু ৰাজবংশী নামৰ আনগৰাকী যুৱতী বৰ্তমান চিকিৎসাধীন হৈ আছে জি এম চি এইচত। বলেন, ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত। আৰক্ষীৰ চাকৰি কৰাৰ তেওঁলোকৰ সপোন আৰু সেই সপোনক বাস্তৱ ৰূপ দিয়াৰ বাবে তেওঁলোকে অনুশীলন চলাই আছিল, কিন্তু এই 5 গৰাকী যুৱতীৰ সেই সপোন যেন থানবান কৰি পেলালে এখন বাইক, তীব্ৰবেগী বাইক, এজন উদণ্ড বাইকাৰ্ছে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত কৰিলে। এই পালচাৰ বাইকখনে তীব্ৰবেগত আহি মহতিয়াই লৈ গ'ল 5 গৰাকী যুৱতী। অনুশীলন সামৰি ঘৰলৈ আহি আছিল 5ও গৰাকী যুৱতী।